18 বিশেষ। News headlines আগবঢ়াইছে অমৃতসৰ powered by CHH Jet প্ৰতিটো ঢলাইৰ প্ৰাণ। মোদী ঢকালৰ কোনো বাতিল কৰিব নোৱাৰে নাগৰিকত্ব সংশোধনী আইন। মোদী ঢকালৰ মুছলমানক ধৰ্মৰ নামত দিব নোৱাৰিব সংৰক্ষণ। পশ্চিমবংগ নিৰ্বাচনী ডংকা বজাই এই গেৰাণ্টি দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মমতাৰ মাটিৰ পৰা দেশবাসীয়ে দিলে পাঁচটা গেৰাণ্টি। লোকসভা নিৰ্বাচনৰ ফলাফল ওলোৱাৰ পূৰ্বে পুনৰ বিৰোধী ঐক্যত বিভাজনৰ ইংগিত। বিৰোধী ঐক্যৰ নামত কংগ্ৰেছৰ দাদাগিৰি আৰু মতলব ৰাজ চলিছে বুলি বিস্ফোৰক অভিযোগ বৰপেটা সমষ্টিৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ। কংগ্ৰেছৰ বাবে বৰপেটা সমষ্টি অগপৰ হাতলৈ যাব বুলি ক্ষিপ্ৰকাশ। 2026লৈ বিৰোধী ঐক্য নীতিকে বুলি মন্তব্য। ভাৰতে পাকিস্তানৰ দখলৰ পৰা পিঅ'কে উভতাই আনিব বুলি মোদী চৰকাৰ হুংকাৰ পিছতে পাকিস্তান চৰকাৰৰ বিৰুদ্ধে পিঅ'কে বাকীৰ জংগী প্ৰতিবাদ। ভাৰতীয় পতাকা হাতত লৈ পাকিস্তানৰ বিৰুদ্ধে পিঅ'কেৰ বহু ঠাইত উত্তাল প্ৰতিবাদ। পাক আৰক্ষী খিলদলিয়াই লাঠিৰে কোবাই প্ৰতিবাদকাৰী আক্ৰমণ। ভাৰতত চামিল হ'ব বিচাৰে পাক অধিকৃত কাশ্মীৰবাসী। প্ৰেমিক আৰু পিতৃ মাতি লৈ বুলি ছুইচাইড নোট লিখি আত্মহনৰ মহানগৰী যুৱতী চিকিৎসক সুজিতাৰ। হায়দৰাবাদৰ প্ৰেমিক অশ্বথ নাইডুৰ প্ৰতাৰণাৰ বাবে চৰম পন্থা বাছি লোৱা বুলি উল্লেখ কৰি গোলটোকাত প্ৰেমিকৰ মানসিক নিৰ্যাতনৰ বাবে আত্মহননৰ সন্দেহ পৰিয়ালক। গুৱাহাটী চুৰি কৰি চুৰে সাজিছে বহু কোটিটকীয়া বিশাল অট্টালিকা। নলবাৰী গভাই চুৰ চিৰাজ আলীৰ কোটিটকীয়া ঘৰ দেখি চকু কপালত ধিল আৰক্ষীৰো। চিৰাজৰ লগতে আৰক্ষী জালত পৰিছে আন চাৰিটা চোৰ। মুখ্যমন্ত্রী সনাতন ফর্মুলাক লৈ রাজ্যত ব্যাপক চর্চা। দেশ সনাতন হলে বহু সমস্যা সমাধান হব বলে মুখ্যমন্ত্রীর মন্তব্যের পিছতে শাসক বিরোধীর তীব্র প্রতিক্রিয়া। দেশ সনাতনী হলে প্রগতি হব বলে বিজেপির বিধায়ক দিগন্ত কলিতার মন্তব্যের বিপরীতে দেশত হিন্দু মুসলমান সকলো মিলি 10% নিবনুয়া আছে বলে কটাক্ষ মনোরঞ্জন তালুকদারক। আজি দিল্লীত প্রচাৰ অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। দিল্লীর মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের সমান্তরালকৈ দিল্লীত অসম মুখ্যমন্ত্রীর প্রচার অভিযান। তিহাৰ জেলৰ পৰা ওলাই শনিবাৰে কেজরিওয়ালে ভাগ লয় প্রথমটো ৰোড শ্ব'। কাইলৈ দেশত চতুর্থ পর্যায়ের নির্বাচন। দেশৰ 10খন ৰাজ্যৰ 96টা সমষ্টিত হব ভোটগ্রহণ। ভাগ্য নির্ণয় হব অখিলেশ যাদব, মহুয়া মৈত্র, গিরিরাজ সিং, অর্জুন মুন্ডা, শত্রুঘ্ন সিনহা, অধীর রঞ্জন চৌধুরীকে ধরে বহু রথী মহারথীর। উড়িষ্যা বিধানসভাৰ 28টা সমষ্টিতো হব ভোটগ্রহণ। সমগ্র বিশ্বজুড়ি দেওবারে আন্তঃরাষ্ট্রীয় মাতৃ দিবস পালন। মাতৃ দিবসত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে জানালে সকল মাতৃদের কৃতজ্ঞতা। ভারতত প্রতিটো দিনেই মাতৃ বন্দনায় আরম্ভ হয় বলে মোদীর মন্তব্য। শৈশবর ফটো শেয়ার করে মাতৃক সরিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। আইপিএলৰ দুখন মেচৰ বাবে সাজু হৈছে গুৱাহাটী বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়াম। খেলৰ বাবে গুৱাহাটীত উপস্থিত হ'ল কিংছ ইলেভেন পঞ্জাব। ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে হ'ব মুখামুখি। ৰিয়ান পৰাগে ভাৰতীয় দলত খেলি অসমক গৌৰৱান্বিত কৰিব বুলি আশাবাদী আৰ আৰৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰ। নমস্কাৰ, আৰম্ভ কৰিছোঁ দিনটোৰ শিৰোনাম। বংগ নিৰ্বাচনী প্ৰচাৰ চলাই পাঁচটা গেৰাণ্টি প্ৰধানমন্ত্ৰী মোদীৰ। মোদী শাসনত থকালৈকে নহ'ব ধৰ্মৰ ভিত্তিত সংৰক্ষণ। শাসকীয় তৃণমূল কংগ্ৰেছ আৰু মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীকো সমালোচনাৰে থকা সৰকা কৰিলে প্ৰধানমন্ত্ৰীয়ে। বংগত প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী ডংকা। মমতাৰ মাটিত মোদীয়ে দিলে পাঁচটা গেৰাণ্টি। বিৰোধী আৰু মমতা বেনাৰ্জীক থকা সৰকা কৰি মোদীয়ে দিলে পাঁচটা গেৰাণ্টি। গেৰাণ্টি এক, যেতিয়ালৈকে মোদী থাকিব তেতিয়ালৈকে ধৰ্মৰ ভিত্তিত সংৰক্ষণ দিয়া নহ'ব। গেৰাণ্টি দুই, যেতিয়ালৈকে মোদী থাকিব তেতিয়ালৈকে কোনেও অনুসূচিত জাতি, অনুসূচিত জনজাতি আৰু OBCৰ সংৰক্ষণ বন্ধ কৰিব নোৱাৰে। গেৰাণ্টি তিনি, যেতিয়ালৈকে মোদী থাকিব তেতিয়ালৈকে কোনো লোকক ৰাম নৱমী পালন আৰু ভগৱান ৰামৰ পূজা কৰাত কোনেও বাধা দিব নোৱাৰে। গেৰাণ্টি চাৰি, যেতিয়ালৈকে মোদী থাকিব তেতিয়ালৈকে ৰাম মন্দিৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ সিদ্ধান্ত কোনেও ওলোটাব নোৱাৰে। গেৰাণ্টি পাঁচ, যেতিয়ালৈকে মোদী থাকিব তেতিয়ালৈকে কোনেও কা আইন বাতিল কৰিব নোৱাৰে। जब तक मोदी है सीएए कानून को भी कोई
कोई रद्द नहीं कर पाएगा। দেওবাৰে পশ্চিমবংগৰ বৰাকপুৰত নিৰ্বাচনী সভাত অংশ লৈ বিৰোধী তথা পশ্চিমবংগৰ শাসকীয় দল তৃণমূল কংগ্ৰেছক সমালোচনাৰে থকা হৰকা কৰে। তৃণমূল কংগ্ৰেছৰ নেত্ৰী তথা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে দম্ভালি মাৰি আহিছে যে বিৰোধী দল শাসনলৈ আহিলে কা বাতিল কৰা হ'ব। মোদীয়ে দেওবাৰে নিৰ্বাচনী সভাত কয় যে তৃণমূল কংগ্ৰেছৰ নেতৃত্বত বংগত মুছলমান অনুপ্ৰৱেশকাৰী জোৱাৰ উঠিছে। মমতাৰ মুছলমান তুষ্টিকৰণৰ বাবে বংগত হিন্দুসকলে দ্বিতীয় শ্ৰেণীৰ নাগৰিকৰ দৰে জীৱন যাপন কৰিবলৈ বাধ্য হৈছে বুলি অভিযোগ কৰিছে মোদীয়ে। বংগাল মে হিন্দু কো দোয়ম দৰ্জে কা নাগৰিক বনা কৰ ৰখ দিয়া হে। মোদীয়ে কয় যে বিৰোধীয়ে কাক লৈ ৰাজনীতি কৰিছে, কাৰ জৰিয়তে বিদেশীক নাগৰিকত্ব দিয়া হ'ব বুলি প্ৰচাৰ চলাই বিৰোধীয়ে কাক ভিলেন সজাব বিচাৰিছে, কাৰ জৰিয়তে ভুক্তভোগীয়ে নাগৰিকত্ব পাবহে, কাই কাৰো নাগৰিকত্ব হৰণ নকৰে বুলি স্পষ্ট কৰি দিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ইছে কিছি কি নাগৰিকতা নহি ছিনতি, লেকিন কংগ্ৰেছ টিএমচি জেসে দলোনে ইছে ভি अपने झूठ के रंग से रंग दिया। উল্লেখযোগ্য যে ৰাম মন্দিৰক লৈ বিৰোধী আৰু শাসকীয় পক্ষৰ তুমুল বাকযুদ্ধ চলি আছে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মমতা বেনাৰ্জী নোযোৱাত সমালোচনা কৰি মোদীয়ে কয় যে ৰামক বৰ্জন বংগৰ সংস্কৃতি নহয়। আজ স্থিতি ইয়ে হে কি বংগাল মে আপনি আস্থা কা পালন কৰনা ভি গুণা হো গয়া হে। পশ্চিমবংগৰ সন্দেশ খালীৰ ঘটনাক লৈ গভীৰ উদ্বেগ প্ৰকাশ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। টিএমচি গুণ্ডা বাহিনীয়ে সন্দেশ খালীৰ মহিলাসকলক ভয় ভাবুকিৰে প্ৰভাৱিত কৰাৰ চেষ্টা কৰিছে বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীয়ে। টিএমচিক কঠোৰ সমালোচনা কৰি মোদীয়ে কয় যে ঘৰে ঘৰে বোমাই হৈছে টিএমচিৰ মূল নীতি। টিএমচি কে গুণ্ডে সন্দেশ খালী বহনক ডৰা ৰহে হে, ধমকা ৰহে হে, सिर्फ इसलिए कि अत्याचारी का नाम शाहजहां शेख है, उसके घर से बम बंदूक निकल रहे हैं, लेकिन वोट बैंक को खुश करने के लिए टीएमसी उसको क्लीन चिट दिलवाने में जुटी है। উল্লেখযোগ্য যে 13 মে'ত পশ্চিমবংগৰ চতুৰ্থ পৰ্যায়ত হ'ব 8টা লোকসভা সমষ্টিৰ নিৰ্বাচন। তাৰ পূৰ্বে দেওবাৰে বৰাকপুৰত সভাৰ লগতে ৰোড শ্ব' কৰে প্ৰধানমন্ত্ৰী মোদীয়ে। আৰম্ভাগত আন এখন নিৰ্বাচন সভাতো অংশ লয় প্ৰধানমন্ত্ৰীগৰাকীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ২০২৬ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে থানবান হ'ল নেকি বিৰোধী? লিটিকেল কংগ্ৰেছৰ নেতৃত্বত গঠন কৰা বিৰোধী ঐক্য মঞ্চ। বিৰোধী ঐক্য মঞ্চৰ নামত এতিয়া চলিছে কংগ্ৰেছৰ মতলব ৰাজ আৰু দালাগিৰি। লোকসভা নিৰ্বাচন শেষ হোৱাৰ পিছতেই কংগ্ৰেছৰ বিৰুদ্ধে এতিয়া সৰব হ'ল CPMৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ। 2026লৈ নীতিকে বিৰোধী ঐক্য মঞ্চ। বিৰোধী ঐক্যৰ নামত চলিছে কংগ্ৰেছৰ মতলব ৰাজ। বিৰোধী ঐক্যত চলিছে কংগ্ৰেছৰ দাদাগিৰি। কংগ্ৰেছৰ বাবেই বৰপেটা সমষ্টি যাব অগপৰ হাতলৈ। বিৰোধী ঐক্যৰ নাম লৈ পৃথকে নিৰ্বাচন খেলাক লৈ তীব্ৰ খং ক্ষোভ এতিয়া অব্যাহত আছে সহযোগী দলসমূহৰ। নিৰ্বাচন শেষ কৰি আহিয়েই কংগ্ৰেছৰ বিৰুদ্ধে তীব্ৰ বিষোদগাৰ কৰিলে বৰপেটা সমষ্টিৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰে। কংগ্ৰেছৰ বিৰুদ্ধে হৰভোগৰ বিধায়কজনৰ স্পষ্ট কথা, বিৰোধী ঐক্য মঞ্চ গঠনৰ নামত কংগ্ৰেছে চলালে কেৱল দাদাগিৰি আৰু মতলব ৰাজ। কিন্তু ঐক্যমঞ্চ হিচাপে খেলিব নোৱাৰিলোঁ, কংগ্ৰেছে চিটটো এৰি নিদিলে। এৰা হ'লে কিন্তু এটা কথা বেলেগ হ'লহেঁতেন, এইবাৰটো কংগ্ৰেছৰ সেই দাদাগিৰিটো নাথাকিব যদি দাদাগিৰি বাদ দিয়ে। কিন্তু ডিফিট বিজেপি, বিজেপিক পৰাজিত কৰিব লাগিলে কংগ্ৰেছে নিশ্চয় ত্যাগৰ মনোভাৱ কংগ্ৰেছে ল'ব লাগিব। ৰাজ্যিক লিডাৰশ্বিপৰ এই ধৰণৰ মৈমতালি বা উদ্ধত ব্যৱহাৰ বা উদ্ধত কাৰ্যকলাপে সম্ভাৱনাটোক নষ্ট কৰিলে।
ইমানেই নহয়, কংগ্রেসৰ প্ৰতি ক্ষোভ প্ৰকাশ কৰি বৰপেটাৰ প্ৰাৰ্থীজনৰ প্ৰতিক্ৰিয়া, কংগ্ৰেছৰ ভুলৰ বাবে বৰপেটা আসনখন উপহাৰ দিবলগীয়া হ'ল অগপক। সকলোৱে এতিয়া কৈছে যে কংগ্ৰেছে ছিটটো এৰি দিয়া হ'লে ভাল আছিল, এইটো কংগ্ৰেছে বিজেপিক প্ৰায় উপহাৰ দিলে, এজেপিক উপহাৰ দিলে বুলি কৈছে। এজেপিৰ কেণ্ডিডেটৰ যথেষ্ট দুৰ্বল আছিল, কাৰণ তেওঁ নিজে ৰিলাক্টেণ্ট আছিল, ইলেকশ্যন নেখেলিম বুলি হুলস্থুল কৰিছিলে। লগতে কলে কংগ্ৰেছে এনেদৰেই দাদাগিৰি চলালে 2026লৈ নিটিকিব বিৰোধী ঐক্য মঞ্চ। 2026ত অকলেই বিধানসভা নিৰ্বাচন খেলাৰ ইংগিত CPIMৰ। 26ত মই কৈছোঁ, যদি কংগ্ৰেছে এই এই ইলেকশ্যনৰ পৰা পজিটিভ মেছেজটো লৈ পেলাই যদি ত্যাগ কৰিবলৈ ৰাজি নহয়, তেতিয়াহ'লে কাৰো লগত নহ'ব। ইপিনে বিজেপিয়ে এইবাৰৰ লোকসভা নিৰ্বাচনত আশা কৰা ধৰণে ফলাফল লাভ নকৰে বুলি মন্তব্য কৰে বিধায়ক তালুকদাৰে। এইবাৰ বিজেপিয়ে 9খনতকৈ কম আসন পাব বুলি দাবী মনোৰঞ্জন তালুকদাৰৰ। এতিয়া 12খনৰ পৰা 11খনলৈকেও নামিছে, ভবামতে আছে, তেতিয়াহ'লে এজেপিৰ আসন কমিব, পূৰ্বৰ 9খনতকৈ কমিব, 6খন আসন গ'লেতো তেওঁলোকে 8লৈকে নামিব। পিছে মনোৰঞ্জন তালুকদাৰে যি দাবীয়েই নকৰক, বিজেপিয়ে এইবাৰ ষ্টেণ্ড কৰিব বুলি দাবী কৰিছে কমলপুৰৰ বিধায়ক দিগন্ত কলিতাই। বিজেপি মিত্ৰজোঁটে লাভ কৰিব 12খন আসন। আমিতো 14খন পাম বুলিয়ে ভাবি আছোঁ, কিন্তু এইটোতো নহয় যে চব আসন আমিয়ে পাম। যোৱাবাৰ যদি মই ফাৰ্ষ্ট ডিভিজন উইথ লেটাৰ পাইছিলোঁ, এইবাৰ আমি ষ্টেণ্ড কৰিব চেষ্টা কৰিছোঁ, তে আমাৰ ৰিজাল্ট আপগ্ৰেড হ'ব, ৰিজাল্ট আমাৰ পিছুৱাই নাযায়। একেদৰে বৰপেটা সমষ্টিত অগপয় জয়লাভ কৰিব বুলি দাবী কৰিলে তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভাই। নিৰ্বাচন ফলাফল ওলোৱাৰ পূৰ্বে এতিয়া এনেদৰেই বিৰোধী ঐক্যত চলিছে গৃহকণ্ডল। ফলাফলৰ সময়লৈ বিৰোধী ঐক্য মঞ্চৰ সেই ঐক্য বৰ্তি থাকে নে নাই, সেয়া এতিয়া সকলোৰে বাবে হৈ পৰিছে ডাঙৰ প্ৰশ্ন। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। অশান্ত পাক অধিকৃত কাশ্মীৰ, আৰক্ষীৰ বিৰুদ্ধে মাৰ বান্ধি ওলাই আহিল প্ৰতিবাদী জনতা। ৰাইজলৈ লক্ষ্য কৰি গুলীচালনা কৰা আৰক্ষী আৰু পাকিস্তানৰ অৰ্ধসামৰিক বাহিনীৰ জোৱানক খেদি খেদি কৰিলে প্ৰহাৰ। পাক অধিকৃত কাশ্মীৰৰ জনতাই বিচাৰিছে ভাৰতৰে চামিল হ'বলৈ। ভাৰতৰে চামিল হ'ব বিচাৰে পাক অধিকৃত কাশ্মীৰবাসী, অশান্ত পাক অধিকৃত কাশ্মীৰ। প্ৰতিবাদত কঁপিছে পাক অধিকৃত কাশ্মীৰ। পাকিস্তান আৰক্ষীলৈ শিল দলিয়াই, লাঠিৰে কোবাই প্ৰতিবাদকাৰীৰ আক্ৰমণ। শুকুৰবাৰৰে পৰা অশান্ত হৈ পৰিছে পাক অধিকৃত কাশ্মীৰ। অত্যধিক কৰৰ বোজা, সামগ্ৰীৰ মূল্যবৃদ্ধি, অনিয়মীয়া বিদ্যুৎ যোগান, পাকিস্তান চৰকাৰৰ মাধমাৰত ব্যতিগ্ৰস্ত হৈ পৰিছে পাক অধিকৃত কাশ্মীৰবাসী। POKত পাকিস্তান বিৰোধী প্ৰতিবাদ হৈ থকাৰ মাজতে ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহে ক'লে, পাক অধিকৃত কাশ্মীৰ সদায় ভাৰতৰে। মই ইছ এপ্ৰোচ কি ঘোৰ নিন্দা কৰতা হওঁ। ভাৰতীয় জনতা পাৰ্টি মানতি হে কি হম কভি ভি পাক অকুপাই কাশ্মীৰ পৰ সে হমাৰা অধিকাৰ জানে নহি দেংগে। পাক অকুপাই কাশ্মীৰ ভাৰত কা হিস্সা হে। নিউজ 18 নেটৱৰ্কৰ এটা আছুতীয়া সাক্ষাৎকাৰত অমিত শ্বাহে কৈছিল পাক অধিকৃত কাশ্মীৰবাসীয়ে ভাৰতৰে চামিল হ'ব বিচৰাৰ কথা। প্ৰকৃততে কি হৈছে পাক অধিকৃত কাশ্মীৰত? জম্মু কাশ্মীৰ জইণ্ট আৱামী একচন কমিটিয়ে জনোৱা আহ্বানত শুকুৰবাৰে পাক অধিকৃত কাশ্মীৰৰ ৰাজধানী চহৰ মুজাফৰবাদত পালিত হৈছিল হৰতাল, চকা বন্ধ। পাকিস্তান চৰকাৰৰ বিৰুদ্ধে ওলাই আহিছিল পাক অধিকৃত কাশ্মীৰৰ প্ৰতিবাদী জনতা, আৰু এই প্ৰতিবাদী জনতাৰ ওপৰত জঁপিয়াই পৰে পাকিস্তান আৰক্ষী। প্ৰত্যুত্তৰ দিয়ে প্ৰতিবাদকাৰীয়েও, পাকিস্তান আৰক্ষীক শিল দলিয়াই, লাঠিৰে কোবাই প্ৰত্যাক্ৰমণ কৰে প্ৰতিবাদকাৰীয়ে। প্ৰতিবাদকাৰীৰ প্ৰত্যাক্ৰমণত আহত হয় পাকিস্তান আৰক্ষীৰ বহুকেইগৰাকী বিষয়া, জোৱান। আৰক্ষীৰ নিৰাপত্তাৰক্ষীয়ে
নিক্ষেপ করা কন্দুয়া গেছেও নিয়ন্ত্রণ করব নিলে প্রতিবাদকারী কেবল মুজাফরবাদতে নহয় প্রতিবাদ সাব্যস্ত হয় শ্যামাহানি শেহনাসা মিরপুর রাওয়ালকোট খুরাট্টা তাত্তাপানি হাতিন বালাকে ধরে পাক অধিকৃত কাশ্মীরের প্রায়বর স্থানতে জম্মু কাশ্মীর জয়েন্ট আবামী একশন কমিটিয়ে যা মাহতে 11 মে'ত পাকিস্তান সরকারের বিরুদ্ধে সমগ্র পাক অধিকৃত কাশ্মীরত প্রতিবাদ সাব্যস্ত করব বলে ঘোষণা করেছিল। পাক অধিকৃত কাশ্মীরের প্রতিবাদী সংগঠনটে বিভিন্ন প্রান্তরপরা রাজধানী শহর মুজাফরবাদলৈ প্রতিবাদী সমদল উলিওয়ারও পরিকল্পনা করেছিল। কিন্তু তার পূর্বেই পাকিস্তান আরক্ষীয়ে মুজাফরবাদ আর মিরপুরের বিভিন্ন স্থানত তালাচী চলায় নিশার ভিতরতে জম্মু কাশ্মীর জয়েন্ট আবামী একশন কমিটির কেইবাগৰাকী নেতাক গ্রেপ্তার করে আর তার পাছতে প্রতিবাদ মুখর হয়ে পড়ে প্রতিবাদী সংগঠনটি। পূর্বে ঘোষণা করার দরেই পাক অধিকৃত কাশ্মীরের প্রতিটি প্রান্তরে পড়া প্রতিবাদ সাব্যস্ত করবলে ওলাই আহে সাধারণ জনতা। বিভিন্ন স্থানত পাকিস্তান আরক্ষী নিরাপত্তারক্ষীর সংঘর্ষ হয় প্রতিবাদকারীর। লক্ষণীয়ভাবে 11 মে'ত বিহারের বেগুসরাইত নির্বাচনী প্রচার চলায় অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই কৈছিল প্রধানমন্ত্রী মোদীর পরবর্তী কার্যকালের প্রধান এজেন্ডার ভিতর আছে পাক অধিকৃত কাশ্মীর পুনের ভারত সামিল করবার কথা। সার সিদ আনে কা সাথ সাথ হমে তো পাক অকুপাইড কাশ্মীর কো ভারত মে লানা হে হমে তো কৃষ্ণ জন্মভূমি কো মুখ করনা হে হামারা সার সিদ মে বহুত বড়া এজেন্ডা হে ইউনিফর্ম সিভিল কোড লানা হে পাক অকুপাইড কাশ্মীর কো ভারত মে লানা হে হামারা তো এজেন্ডা কম নেই হে না বহুত লম্বা এজেন্ডা হে। এনেদরে পাকিস্তান সরকারের কেকুড়া চেপাত ব্যতিব্যস্ত হওয়া পাক অধিকৃত কাশ্মীরের জনতায় ভারতত সামিল হবলৈ বিচৰাৰ সময়তে ইগৰাকীৰ পিছত সিগৰাকী হাই প্ৰফাইল বিজেপি নেতাই পাক অধিকৃত কাশ্মীৰ সন্দৰ্ভত কৰা এনে মন্তব্যই বিশেষ তাৎপৰ্য বহন কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট জেটিন অসম নৰ্থ ইষ্ট। রাজধানী দিল্লির পুনের বোমার আতঙ্ক, বিদ্যালয়ের পিছত এবার হাসপাতালের বোমাতঙ্ক, ইমেইল যোগে বোমা সংস্থাপনের খবর দুর্বৃত্তর, ভাবুকি ভরা ইমেইলের পিছতে দিল্লি আরক্ষীর এটা তৎপরতা, বোমারে দুখন হাসপাতাল উলিয়াই দিয়ার ভাবুকি প্রদান করা হয়েছে, বুড়ারি সরকারি হাসপাতাল আর সঞ্জয় গান্ধী হাসপাতালত এই বোমার আতঙ্ক। প্রেমত প্রতারিত হয়ে চরম সিদ্ধান্ত লৈছিল যুবতী চিকিৎসক সুজিতা কাশ্যপে। অন্ধ্রপ্রদেশের যুবকরে প্রেমত হওয়া সংঘাতর পরিণতিতেই অকালতে হেরাই গল এটা মানব সম্পদ, জিয়রীক হেরুয় শোকত ভাগি পড়েছে সুজিতার পিতৃ মাতৃ। প্রেম, প্রতারণা আর এটা অপমৃত্যু, প্রেমিকর প্রতারণার বাবেই চরম পন্থা ললে এগারী যুবতী চিকিৎসকে। জিয়রী সুজিতাক হেরুয় কান্দুনত ভাঙি পড়েছে পরিয়াল। বুকুত চিকিৎসক হওয়ার অযুত সপোন লৈ বহিরাজ্যত বহি মহানগরীলৈ উভতি আহিছিল পাঠশালার সুজিতা কাশ্যপ। এখন ব্যক্তিগত হাসপাতালত চিকিৎসক রূপে কাম করেছিল সুজিতাই। বহিরাজ্যত বহি থাকতেই প্রথমে বন্ধুত্ব হয়েছিল আশবাশ নাইডুর সৈতে, পরবর্তী সময়ত সেই বন্ধুত্ব লৈছিল প্রেমর রূপ। কিন্তু দুইরে মধুর প্রেমত আহিছিল বহু সংঘাত। প্রেমিক চিকিৎসক আশবাশ নাইডুর সম্পর্ক হয়েছিল আন একাধিক যুবতীর সৈতে। আমার ঘর যেতে যাই তাই পুরা নর্মেল হয়ে থাকে, তাই যেটা ঘরের পরা আহে এই ডিউটি করবো আহে এখেতকলের ঘর থাকে, তাই বলে গাড়ি তাই মোক সেইদিনাই আহার দিনাখন আহার আগদিনাখন রাতে কৈছে, তাই কৈছে মই মা এই গাড়িত উঠিম না, গাড়িত উঠার পরা সি কিবা কানি এটা মানে এটা লড়া তাই এই আহার আগে আগে বেশিদিন বেশি মাও এনেকে লড়াটার রিলেশন আছে সাউথর কৈছে সি এনেহেন কিবা কানি কথা কই থাকে, তারমানে মোক তারমানে কিবা কানি কই মোক মানে উত্তেজিত করে ফেলে মোক হাইপার করে ফেলে। প্রেমিকর এই কথা সহ্য করবা নাছিল যুবতী চিকিৎসক সুজিতাই। বহুবার বুঝাইও স্বভাব সলনি করবা নাছিল প্রেমিক আশবাশ নাইডুর। ইয়ার বিপরীতে সুজিতাক প্রেমিকে সদায় আত্মহত্যা করবলে দি গৈছিল ভাবুকি। কলেজের পরা কলেজ যাওয়ার পরা কলেজের সেই যেটা মানে ক্লাস করি তারপর আহার করে আমাকে আরম্ভ করে রুমক লগি রুমত মানে তেওঁলোকৰ দুজনের মাজত কথা পাতা দুজনের মাজত বলে কথা পাতা লজন কর অন্ধ্রপ্রদেশের আদি হেৰি কাকি নাদা সে কেনে চিনাকি তেওঁলোকৰ কেনে আহার কিবা 6 মাহ আগতে লড়াটির চিনাকি
প্ৰেমত প্ৰতাৰিত হৈ অৱশেষত সুজিতাই সিদ্ধান্ত ললে নিজকে শেষ কৰি পেলোৱাৰ। সিদ্ধান্ত অনুসৰিয়েই পিতৃ-মাতৃলৈ আবেগভৰা ছুচাইড নোট লিখি মহানগৰীৰ লখৰাৰ পিঠাগুৰিৰ হাউচ নম্বৰ 10ত বাছি ললে চৰম পন্থা। কি আছিল ছুচাইড নোটত? সুজিতাই ছুচাইড নোটত লিখিছিল, তুমি মোক এৰি বেলেগ ছোৱালী চাবা সেয়া মই ভাবিব নোৱাৰোঁ, যাৰ বাবে মই নিজকে শেষ কৰি পেলোৱাৰ সিদ্ধান্ত ললোঁ। মা দেউতা মোক তোমালোকে বেয়া নাপাবা, মোক পাহৰি যাবা, এটা বেয়া স্মৃতি বুলি। সুজিতাৰ এই আকস্মিক সিদ্ধান্তত যেন সৰগ ভাঙি পৰিছে পৰিয়ালটোৰ ওপৰত। চকুৰ পানীৰে বাট নেদেখা হৈছে দুৰ্ভগীয়া পিতৃ মাতৃ। আমি গম নাপাওঁ। এইদৰে প্ৰেমত প্ৰতাৰিত হৈ অকালতে হেৰাই গ'ল এটা সম্ভাৱনা। পিতৃ মাতৃক চিৰদিনৰ বাবে দি গ'ল কোনোদিনে পাহৰিব নোৱাৰা এটা দুখ। বশিষ্ঠৰ পৰা উৎপল হালৈ সহযোগত বিৰিঞ্চি কুমাৰ ডেকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। দেশৰ বহু সমস্যা ভাৰত সনাতনী হলে নিজে নিজে সমাধান হৈ যাব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা দাবীক লৈ এতিয়া চলিছে সৰব চৰ্চা। শাসক পক্ষই মুখ্যমন্ত্ৰীৰ সমৰ্থন দিয়াৰ বিপৰীতে বিৰোধী পক্ষই সমালোচনা কৰিছে মুখ্যমন্ত্ৰীক। দেশত এতিয়া সনাতনৰ ৰাজনীতি। মুখ্যমন্ত্রী হিমন্ত এরিলে সনাতনের তীর। সনাতন হো জায়েগা না তো বেরোজগারি ভি আপনে আপ রাস্তা লে লেগা। বিহারত নির্বাচনী প্রচার চলাই মুসলমানক আক্রমণ মুখ্যমন্ত্রী তথা নেতার আহ্বায়ক হিমন্ত বিশ্ব শর্মার। জনসংখ্যা বাড়িছে মুসলমানের কারণে, কমিছে হিন্দুর সংখ্যা। হিন্দুয়ে নকরে বহু বিবাহ। 45% আবাদী কিসকা বাড়া? হিন্দু কা তো নেই বাড়া। আগর দেশ হিন্দু হো জাতা হ্যা না, দেশ কা বহুত সারা সমস্যা আপনে আপ সমাধান হো জায়েগা। হাম তো তিন তিন শাদিয়া নেই করতা হুঁ। আগর আপ দেশ হিন্দু বানা দো, দেশ মে বহুত সারা সমস্যা আপনে আপ হিন্দু হি সলভ কর লেগা। ইয়ার লগতে শনিবারে বিহারের বেগুসরাইত নির্বাচনী প্রচার চলাই মুখ্যমন্ত্রী কই দিলে, দেশ সনাতনী হলে বহু সমস্যার সমাধান হব। তো ধর্ম কো রক্ষানা বেক্ষণ দেনা এক বহুত বড়া মুদ্দা হ্যায় আমারা দেশ মে। আর জব সনাতন হো জায়েগা না তো বেরোজগারি ভি আপনে আপ রাস্তা লে লেগা। কিস লিয়ে আজ আপ দেখিয়ে মুখ্যমন্ত্রীর এই সনাতনী ফর্মুলা লৈ শাসকীয় বিজেপির বিধায়ক দিগন্ত কলিতাই কলে, দেশ সনাতনী হলে প্রগতি উন্নতি হব। এই সনাতনী হবলৈ যেতিয়া গৈ আছে, দেশত শান্তি হব, প্রগতি হব, আর নতুন প্রজন্ম সংযুক্ত লগত মানে সংযোজন হব আর দেশ উন্নতির দিকে যাব। শাসকীয় পক্ষই মুখ্যমন্ত্রীক ঠিকই সমর্থন করেছে, কিন্তু বিরোধী পক্ষই মুখ্যমন্ত্রীক এড়ি নিদিলে। CPIM-ৰ বিধায়ক মনোৰঞ্জন তালুকদাৰে কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীক। মুখ্যমন্ত্ৰীৰ এইবিলাক বক্তব্য কোনো সমাজতত্ত্ববিদে কোনো ৰাজনীতিবিদে সমৰ্থন নকৰে, এইটো যুক্তিহীন কথাবাৰ্তা। এতিয়া পুঁজিবাদৰ অভিশাপ স্বৰূপে ভাৰতবৰ্ষত আটাইতকৈ স্বাধীনতাৰ কালত আটাইতকৈ বেছি কৰ্মহীন মানুহ সৃষ্টি হৈছে, মোৰ দেন 10%। ইট ইজ এলাৰ্মিং। তেওঁ হিন্দু হওক লাগে, মুসলমান হোক, কি হোক কি নহোক, তেওঁলোকৰ আসল নীতিটো প্ৰ কৰ্পৰেট নীতি বাদ দি দিলে কৰ্মসংস্থান সৃষ্টি কৰিব নোৱাৰে। আৰু এইটো মুখ্যমন্ত্ৰী জানি বুজি এইবিলাক কথা তেওঁ ধৰ্মীয় হুৰহুৰি দিয়াৰ কাৰণে এই কথা বতৰাবিলাক কৈ আছে। উল্লেখযোগ্য যে ৰাজ্যৰ বাহিৰত এতিয়া মুখ্যমন্ত্ৰী ব্যস্ত লোকসভা নিৰ্বাচনৰ প্ৰচাৰত, য'ত বিরোধী পক্ষক ধরাশায়ী করবলে বহু বাক্য বানাই এড়ি আছে মুখ্যমন্ত্রী। হীরকজ্যোতি মালাকারর সঙ্গে নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। এইটো মাইথান স্টিল নহয়। ও উসর সুপুরিয়া সকলে লগাইছে। Strong money. Might and steel. Correct. Text headlines. Agbor hai se everyday masala. Pugond rong aru huat khati. Everyday diye aharo juti. Everyday spices 100% taste.
Everyday spices best. Monot rakhibo, bhal kori, hob lagibo aru jon. Everyday masala tasty hobo bhujon. Everyday spices 100% taste. Everyday spices best. Hugondh rong aru huat khati. Everyday jibhat diye asol juti. Everyday spices 100% taste. Text headlines agborhaise everyday masala. বাটৰ কক্ষপথ মহিৰাজৰ অব্যাহত অসমৰ মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ আজি কেজৰিৱালৰ দুৰ্গত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বজালে নিৰ্বাচনী ৰণডংক পশ্চিমবংগ বিহাৰ ঝাৰখণ্ডৰ পিছত আজি দিল্লীত হিমন্ত বিশ্ব শৰ্মাই চলাইছে নিৰ্বাচনী প্ৰচাৰ পোনপটীয়া প্ৰচাৰ आज एक पीसफुल इलाका है, लोग इन्वेस्ट भी कर रहा है और प्रधानमंत्री जी खुद नेतृत्व ले रहा है। आज असम में हमें सेमीकंडक्टर का इंडस्ट्री मिला। आज सुबह मेरे कोई प्रेस रिपोर्टर से एक बिजनेस चैनल से बात हुआ, उन्होंने बोला कि सेमीकंडक्टर इंडस्ट्री व्हाई इन असम, गुजरात में होते हैं यू कैन अंडरस्टैंड, महाराष्ट्र में होते हैं यू कैन अंडरस्टैंड, सेमीकंडक्टर इंडस्ट्री इन असम। और प्रधानमंत्री जी ने मुझको बोला ये असम मत बोलो, उत्तर पूर्व में आए हैं बोलो। यू कैन थिंक अबाउट 27,000 करोड़ ऑफ प्राइवेट इन्वेस्टमेंट ऑन ए डिफरेंट सेक्टर। कोई सीमेंट का इंडस्ट्री नहीं है, कोई पेट्रोलियम का इंडस्ट्री नहीं है कि आप नेचुरल रिसोर्स का ऊपर इंडस्ट्री बन रहा है, ये इंडस्ट्री बन रहा है जो फ्यूचर इंडस्ट्री है। देश में सेमीकंडक्टर रिवॉल्यूशन आएगा, इलेक्ट्रॉनिक रिवॉल्यूशन आएगा एंड नॉर्थ ईस्ट विल बी हब ऑफ दैट इलेक्ट्रॉनिक रिवॉल्यूशन। आप थोड़ा दिन का बाद अमेरिका में आप कोई भी गाड़ी में आप उठिए इलेक्ट्रॉनिक व्हीकल में, भाई इसका सेमीकंडक्टर कहां से आया है? नॉर्थ ईस्ट से आया है। नॉर्थ ईस्ट का सेमीकंडक्टर का ऊपर अमेरिका में गाड़ी चल रहा है। आज आप लोग सोच सकते हैं कौन सा नॉर्थ ईस्ट है, आज यू कैन इमेजिन कौन सा नॉर्थ ईस्ट है। आज हमारा प्रदेश में देखिए, दार्जिलिंग में देखिए, पहले गुरखा लोगों का कितना समस्या था, भाई आप विदेशी है, हम लोगों ने मोदी जी ने बोला भाई गुरखा कैसे भारत में विदेशी हो सकता है, हमने रूल बना दिया कि कभी गुरखा को फॉरेनर्स हिसाब से तंग मत करना, ये कर ही नहीं सकते हो। हमने नोटिफिकेशन निकाल दिया गुरखा कैनॉट बी फॉरेनर्स इन इंडिया। आज सब ठीक ठाक हो गया, कोई प्रॉब्लम नहीं है, डिसीजन लेने का ताकत नहीं था, आज हमारा पास डिसीजन लेने का ताकत है। और डिसीजन लेने का ताकत होने का कारण नॉर्थ ईस्ट एक बहुत बड़ा डेवलपमेंट जर्नी में चला गया है। आज नेशनल हाईवे में 90,000 करोड़ आर बीइंग इन्वेस्टेड, रूरल रोड, ग्राम का रोड, प्रधानमंत्री आवास योजना, क्या स्कीम नहीं हो रहा है जो नॉर्थ ईस्ट कैन कंप्लेन कि भाई वी आर सब्जेक्ट ऑफ एक्सप्लॉयटेशन। अभी हमारा जो आर्टिकल पेपर में लिखते थे पहले कि दिल्ली हमें एक्सप्लॉयट करता है, अभी मुझको उल्टा पूछते हैं लोग दिल्ली क्यों इतना दे रहा है, कोई कंस्पिरेसी है क्या, दिल्ली व्हाई दिल्ली इज पंपिंग सो मच मनी टू नॉर्थ ईस्ट। अभी नैरेटिव ही उल्टा हो गया, बहुत असम का विद्वान लोग मुझको पूछता है अरे ये बात बोलिए तो मोदी सेमीकंडक्टर असम को क्यों दिया, कोई कॉन्स्पिरेसी नहीं है तो इसका मतलब। यू कैन इमेजिन कि लोग अभी ढूंढता है कि व्हाई पीएम इज डूइंग सो मच फॉर द पीपल ऑफ नॉर्थ ईस्ट। अभी तो आप लोग दिल्ली में है, यू आर द एम्बेसडर फॉर नॉर्थ ईस्ट, हमें मोदी जी को ताकत देना है। सचदेवा जी ने दिल्ली गवर्नमेंट का बारे में बोला है, मेरा और एक मीटिंग है वहां जाके मैं भी मोहल्ला क्लिनिक का बारे में बोलूंगा। केजरीवाल तो मोहल्ला क्लिनिक बनाता है, मैं तो मेडिकल कॉलेज बनाता हूँ। केजरीवाल एस्टैब्लिश मोहल्ला क्लिनिक एंड आई डू मेडिकल कॉलेज, तो लेकिन इस रूम में हमारा रोल अलग है। वी मस्ट शो आवर ग्रेटिट्यूड टू द प्राइम मिनिस्टर। अगर मोदी जी देश का प्रधानमंत्री बने रहे और 10 साल,
हमारा देश का तो तरक्की होगा, लेकिन उत्तर पूर्व कहां से कहां जाएगा हम सोच भी नहीं सकता हूं। विल बी इन ए डिफरेंट जर्नी ऑल टुगेदर, इंक्लूडिंग सिक्किम, इंक्लूडिंग दार्जिलिंग, इंक्लूडिंग आवर सेवन स्टेट। हम लोग कहां जाऊंगा ये हम सोच भी नहीं सकता हूं। थोड़ा दिन पहले मैं मोदी जी को मिला, मोदी जी ने मुझको बोला, हिमन चिकन नेक बहुत छोटे है। मैं बोला हाँ छोटे तो है ही, दैट इज आवर जियोग्राफी, वी आर लिंक विद द कंट्री थ्रो ए पोर्शन कॉल चिकन नेक। कभी कभी लोग बोलते हैं कि चिकन नेक काट भी दूंगा, वो जो टुकड़े टुकड़े गैंग वाला लोग था उन्होंने बोला भी था कि मैं चिकन नेक काट दूंगा। अभी मोदी जी मुझको बोल रहा है कि ऊपर में चिकन नेक रहने दो, नीचे से हम लोग अंडरग्राउंड रोड बनाएगा बिटवीन बंगाल एंड द नॉर्थ ईस्ट। नीचे से ऊपर में रोड रहेगा, नीचे में अंडरग्राउंड रहेगा। पहले तो मैं भी सोचा था ये स्टोरीज है, लेकिन थोड़ा दिन पहले डिफेंस मिनिस्ट्री का पास लोग मेरा पास गया, नेशनल हाईवे अथॉरिटीज का लोग मेरा पास गया और मुझको बोला कि सर हम लोग को क्लियरेंस मिल गया, गोहपुर से नुमलीगढ़ तक हम ब्रह्मपुत्र का टनल बनाऊंगा विथ फोर लेन रोड थ्रू द टनल। तो पहले मैं सोचा अगर मैं बोल दूं प्रेस में लोग तो सुबह मुझको हंसना शुरू कर देगा। मैंने कागज बार बार देखा, जब कागज को पढ़ा फिर मैंने उनको ग्राउंड पूछा, भाई क्यों टनल बनने जा रहा है, देन आई गॉट कन्विंस और लोग बाद में लोगों को जाके बताया। अभी चिकन नेक का ऊपर भी टनल बनाना है, ऐसा भी मोदी जी सोचते हैं। यू कैन थिंक अबाउट हिज विजन फॉर नॉर्थ ईस्ट। यही हमारे रूम में कभी कभी पार्टी कार्यालय में मोदी जी से साक्षात होता है। हम जब सीएम को मोदी जी एक साथ मिलते हैं हमेशा बोलते हैं, देखो नॉर्थ ईस्ट से मुझको बहुत पॉलिटिकल गेन लेना नहीं है। किसी কোনে কোনে লাভ কৰিব মন্ত্ৰিত্ব? মুখ্যমন্ত্ৰীৰ ইংগিতৰ পিছতে এতিয়া আৰম্ভ হৈছে জল্পনা কল্পনাৰ। মন্ত্ৰীসভাৰ স্থান লাভৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে পাথৰকান্দিৰ বিধায়ক কৃষ্ণেন্দু পালৰ। মন্ত্ৰী পদ পাব পাৰে থাৰাৰ বিধায়ক সুশান্ত বৰগোহাঁয়েও। মন্ত্ৰিত্বক লৈ চৰ্চাত আছে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰুণা। হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট পৰিৱৰ্তনৰ বৃহৎ প্ৰস্তুতি। কোন হ'ব ইন, কোন হ'ব আউট, কোনে কোনে পাব নতুন বিভাগ? লোকসভা নির্বাচনের পিছতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ক্যাবিনেটর হবলগিয়া বৃহৎ সাল সলনির যুঁজা চলাইছে বিজেপিয়ে। করিমগঞ্জের নির্বাচনী সভাত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ইঙ্গিত প্রদান করার পিছতে আরম্ভ হয়েছে জল্পনা কল্পনা। পিছে মুখ্যমন্ত্রীর নতুন মন্ত্রিসভাত কোনে কোনে স্থান পাব তাকে লৈ চলিছে এটা চর্চা। এতিয়াৰ মন্ত্ৰীসভাত কেবিনেটৰ এটা পদ খালী আছে যদিও মন্ত্ৰী পৰিমল শুক্লবৈদ্যই নিৰ্বাচনত শিলচৰ সমষ্টিৰ পৰা জয়লাভ কৰিলে খালী হ'ব আন এটা পদ। এই খালী থকা কেবিনেটৰ দুই পদৰ বাবে এজন উজনি অসমৰ পৰা আৰু আন এজন বিধায়ক বৰাকৰ পৰা স্থান লাভ কৰাৰ চৰ্চা আৰম্ভ হৈছে। জানিব পৰা অনুসৰি মন্ত্ৰী পৰিমল শুক্লবৈদ্য শিলচৰৰ পৰা জয়ী হ'লে কেবিনেট মন্ত্ৰীসভাত স্থান লাভ কৰাৰ সম্ভাৱনা পাথৰকান্দিৰ বিধায়ক কৃষ্ণেন্দু পালৰ। ইতিমধ্যে মুখ্যমন্ত্রী করিমগঞ্জের নির্বাচনী সভাত বিধায়কজনে মন্ত্রিত্ব লাভ করার ইঙ্গিত প্রদান করেছে। ঠিক একদরে হিমন্ত বিশ্ব শর্মার মন্ত্রিসভাত স্থান লাভ করার সম্ভাবনা থাওড়া বিধায়ক সুশান্ত বরগোহাঁই। উজনি শক্তিশালী নেতাজনে 2021 বর্ষত বিজেপিত যোগদান করে উপনির্বাচনত জয়লাভ করেছিল। প্রক্রিয়া মন্ত্রিসভা সলনিব, কারণ কিয় বৰাকৰ এজন মন্ত্ৰী সাংসদ হ'ব, অকণ সলনি কৰিবই লাগিব নিশ্চয়। মুখ্যমন্ত্ৰী নিশ্চয় এইবিলাক মুখ্যমন্ত্ৰী ক'ব, এই বিষয়ত যি ক'ব মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব, কাৰণ এইটো তেওঁৰ অধীনত থকা এইটো এটা দায়িত্ব। বৰাকৰ পৰা ডেফিনেটলি বৰাকৰ এজনটো মন্ত্ৰী হ'বই লাগিব, কাৰণ এজন মন্ত্ৰী যিটো বৰাকৰ পৰা এৰিছে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে এজন মন্ত্ৰী বৰাকৰ পৰা দিম। এই দুজনৰ লগতে মন্ত্ৰীসভাত স্থান লাভ কৰিব পাৰে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা। চলিত বৰ্ষৰ ভিতৰত অন্ত পৰিব ভৱেশ কলিতাৰ বিজেপিৰ সভাপতি পদৰ কাৰ্যকাল। সম্ভাৱনা অধিক থকা মন্ত্ৰী যোগেন মোহন ৰাজ্যিক সভাপতি হলে ভৱেশ কলিতাই পুনৰবাৰ লাভ কৰিব মন্ত্ৰিত্ব। কিন্তু এই সকলোবোৰ এতিয়া নিৰ্ভৰ কৰিব নিৰ্বাচনী ফলাফলৰ ওপৰত।
সমষ্টি ভিত্তিক ফলাফলৰ ওপৰত ভিত্তি কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰদ বদল কৰিব মন্ত্ৰীসভাৰ। হিৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম। গুৱাহাটীৰ দীঘলী পুখুৰী পাৰত সাংবাদিকসকলে আয়োজন কৰে মুকলি বিহুৰ। দীঘলী পুখুৰী পাৰত আয়োজন কৰা মুকলি বিহুত ভাগ লয় সাংবাদিকসকলে। বৰ্ণাঢ্য কাৰ্যসূচীৰে আজি আয়োজন কৰা হয় মুকলি বিহুৰ। দীঘলী পুখুৰী পাৰৰ শান্তি উদ্যানত আয়োজন কৰা এই মুকলি বিহুৰ লগত সংগতি ৰাখি আয়োজন কৰা হয় কেইবাটাও অনুষ্ঠানৰ। পুৱা 10 বজাৰ পৰা বিয়লি 2 বজালৈকে আয়োজন কৰা মুকলি বিহুত পিঠা জলপান খাই সাংবাদিকসকলে বিহুত ভাগো লয়। পতাকা উত্তোলনেৰে আৰম্ভ হোৱা বিহুৰ কাৰ্যসূচীত থাকে সাংবাদিকৰ হুঁচৰি, জেং বিহু, আবৃত্তি, অভিনয়, নৃত্যানুষ্ঠানকে ধৰি কেইবাটাও কাৰ্যসূচী। এই সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক প্ৰিয়াবত গগৈৰ এক ৰিপৰ্ট। মহানগৰীৰ দীঘলী পুখুৰী পাৰত এক বিশেষ অনুষ্ঠান। গুৱাহাটী মহানগৰীত বহুকেইটা যিহেতু সংবাদ গোষ্ঠী আছে আৰু সংবাদ গোষ্ঠীকেইটা বহু সংখ্যক সাংবাদিক আছে আৰু যিহেতু বিহুৰ সময়ত সাংবাদিকসকল ঘৰলৈ যাব নাপায়, বিভিন্ন তেওঁলোকৰ কৰ্মব্যস্ততাৰ মাজত থাকিব লগা হয় আৰু তাৰ পৰিপ্ৰেক্ষিততে বৰ্তমান সময়ত আজি 12 মে তাৰিখে গুৱাহাটীৰ দীঘলী পুখুৰী পাৰত এটা বিশেষ অনুষ্ঠান আয়োজন কৰা হৈছে, যি অনুষ্ঠানত দিনযোৰা কাৰ্যসূচীৰে বিভিন্ন কাৰ্যসূচী আয়োজন কৰা হৈছে আৰু কাৰ্যসূচীৰ ভিতৰত জেং বিহু, হুঁচৰিকে আদি কৰি বিভিন্ন ধৰণৰ পৰম্পৰাগত খেল ধেমালি ইত্যাদি সন্নিৱিষ্ট কৰা হৈছে আৰু বৰ্তমান সময়ত চলি আছে জেং বিহু আৰু জেং বিহু বৰ্তমান সময়ত আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। নিজৰ টাইম।